যথেষ্ট নতুন এটা ভিডিঅ'ত য'ত আপোনালোকক পলিটেকনিক এডমিশ্যন 2020-21ৰ বিষয়ে আজি কথাটো পাতিম, যে আপোনালোকৰ যিখিনি নেকি গভৰ্ণমেণ্ট ইনষ্টিটিউট আছে অসমত, তো তাতে আপোনালোকৰ পলিটেকনিকৰ এডমিশ্যন হ'বলৈ ওলাই আছে। তো তাৰ বাবে আপোনালোকক অনলাইন যোগে ফিল আপ কৰিব দিছে এখন এপ্লিকেশ্যন, যাৰ জৰিয়তে আপোনালোকে এটা এণ্ট্ৰি টেষ্ট দিব লাগিব। তাত যদি ছিলেক্ট হয় তেতিয়াহ'লে আপোনালোকে গভৰ্ণমেণ্ট ইনষ্টিটিউটত পলিটেকনিক কৰিব পাৰিব। আৰু তাত কেনেকুৱা কোৱালিফিকেশ্যন লাগিব, ইলিজিবিলিটি, তাৰ বিষয়ে আজি ভিডিঅ'টো আলোচনা কৰিম। তাৰ ভিডিঅ'টো আৰম্ভ কৰি লৈছোঁ। এইখন হৈছে সেই অফিচিয়েল নটিফিকেশ্যন য'ত আপোনালোকক পলিটেকনিক এডমিশ্যন টেষ্টৰ বিষয়ে কোৱা হৈছে 2020ৰ বিষয়ে। তো ইয়াত আপোনালোকক আবেদন জনাইছে যিখিনি নেকি অসমৰ পাৰ্মানেণ্ট ৰেচিডেণ্ট হয়, তাত তেওঁলোকক আবেদন জনাইছে পলিটেকনিক এডমিশ্যন টেষ্ট 2020ৰ বাবে, য'ত আপোনালোকে এডমিশ্যন ল'ব পাৰিব যিকোনো ষ্টেট গভৰ্ণমেণ্টৰ পলিটেকনিক ইনষ্টিটিউটত বা আউটছাইড আছামো হ'ব পাৰে। তো ইয়াত আপোনালোকক ছিট এলটেড হ'ব পাৰে গভৰ্ণমেণ্ট ইনষ্টিটিউটত, যিমানবিলাক নেকি গভৰ্ণমেণ্ট ইনষ্টিটিউট আছে তাতে আপোনালোকক এলটেড হ'ব পাৰে। ইয়াৰ আছে ৰাজীৱ গান্ধী ইনষ্টিটিউট অফ পেট্ৰলিয়াম টেকন'লজি শিৱসাগৰ, য'ত অসমতে আছে, চেণ্ট্ৰেল ইনষ্টিটিউট অফ প্লাষ্টিক এণ্ড ইঞ্জিনিয়াৰিং টেকন'লজি চাংচাৰী, য'ত চিপেট বুলি কোৱা হয় চিম্পলি, যিটো মিনিষ্ট্ৰী অফ কেমিকেল এণ্ড ফাৰ্টিলাইজাৰ গভৰ্ণমেণ্ট অফ ইণ্ডিয়া হয়। তো ইয়াত 2020-21ৰ বাবে এই যিটো অনলাইন এপ্লিকেশ্যন ইনভাইট কৰিছে, অৰ্থাৎ আপোনালোকক পলিটেকনিক কৰিব পাৰিব এই যিখন ইনষ্টিটিউট আছে, নাম কৈ দিছোঁ মই। তো ফাৰ্ষ্ট অফ অল ইয়াত আপোনালোকে অনলাইন যোগে টেষ্ট এটা দিব লাগিব। চ' চিম্পলি অনলাইন নহয় বাৰু, তো অনলাইন টেষ্ট হ'ব পাৰে, ইয়াত চিম্পলি কোৱা নাই বাৰু। তো টেষ্ট এটা দিব লাগিব যিটো এণ্ট্ৰেঞ্চ টেষ্ট বুলি কোৱা হয় বা এণ্ট্ৰি টেষ্ট বুলি কোৱা হয়। ইয়াৰ বাবে কিছুমান কোৱালিফিকেশ্যন আছে, তাৰ বিষয়ে আমি কথা পাতিম। ফাৰ্ষ্ট আমি কথা পাতিম টেষ্ট চেণ্টাৰৰ বিষয়ে। আপোনালোকে যি আবেদন কৰিব তাতে কেনেকুৱা ধৰণৰ এক্সামবিলাক ক'ত ক'ত পৰিব, তো ইয়াত কোৱা হৈছে আসাম গভৰ্ণমেণ্টৰ যিটো এডমিশ্যন টেষ্ট হ'ব, ইয়াত আপোনালোকৰ মঙলদৈ আছে, দৰং ডিষ্ট্ৰিক্টতে হ'ব, তেজপুৰ, তিনিচুকীয়া, আৰু লগতে আপোনালোকৰ গভৰ্ণমেণ্ট পলিটেকনিক বা ইনষ্টিটিউট হ'ব বিভিন্ন ধৰণৰ অসমৰ। তো চিম্পলি আপোনালোকক ৱেইট কৰিব লাগিব আপোনালোকৰ এডমিট কাৰ্ড অহালৈকে। তো ইয়াত এণ্ট্ৰি কোৱালিফিকেশ্যন আছে, চাব পাৰিব আপোনালোকৰ। আপোনালোকে মিনিমাম কোৱালিফিকেশ্যন হ'ব লাগিব HSLC, অৰ্থাৎ মেট্ৰিক পাছ যদি কৰিছে এই এক্সামিনেশ্যনটো দিব পাৰিব, অৰ্থাৎ এই এক্সামৰ বাবে আপোনালোকে ছিলেক্ট হ'ব পাৰে। তো ইয়াত মিনিমাম কোৱালিফিকেশ্যন দিয়া আছে মেট্ৰিক পাছ। ইয়াৰ উপৰিও আপোনালোকক কিছুমান পাৰ্চেণ্টেজ লাগিব। ইয়াত যেনেধৰণৰ কোৱা আছে 40% ৰিকোৱাৰ্ড হ'ব আপোনালোকৰ মেথামেটিক্স তথা ছায়েন্স ছাবজেক্টত, যিখিনি নেকি জেনেৰেল কেণ্ডিডেট আছে, অৰ্থাৎ আনৰিজাৰ্ভ কেণ্ডিডেট। 35% হ'লেই হ'ব কোনবিলাক ল'ৰা ছোৱালীৰ বাবে যিখিনি নেকি SC, অৰ্থাৎ শ্বিডিউল কাষ্টৰ বাবে। তো ইয়াত মেথামেটিক্স আৰু ছায়েন্সত আপোনালোকক 35% যদি আছে SC কাষ্টৰ, তো তেওঁলোকে ইয়াত আবেদন কৰিব পাৰিব। তো নেক্সট কোৱা আছে 33% হ'ব লাগিব আপোনালোকৰ শ্বিডিউল ট্ৰাইবেল, অৰ্থাৎ যদিহে কোনোবা শ্বিডিউল ট্ৰাইবেল ল'ৰা ছোৱালীৰ মেথামেটিক্স আৰু ছায়েন্সত যদি 33% আছে মিনিমাম, তেতিয়াহ'লে তেওঁলোকে এই টেষ্টটো দিব পাৰিব। লগতে বয়সৰ যদি কথা পাতোঁ, ইয়াত মেক্সিমাম এজৰ বিষয়ে কোৱা হৈছে, জেনেৰেল কেণ্ডিডেটৰ বাবে 20 বছৰ 6 মাহ হ'ব লাগিব মেক্সিমাম বয়স, আৰু এই যিটো বয়স আপোনালোকৰ 31 ডিচেম্বৰ 2020ৰ ভিতৰত হ'ব লাগিব। বা যদিহে আপোনালোকৰ 2021ৰ কিবা জানুৱাৰী ফেব্ৰুৱাৰী যদি আপোনালোকৰ 20 বছৰ 6 মাহতকৈ বেছি হৈ যায়, তেতিয়াহ'লে আপোনালোকে আবেদন কৰিব নোৱাৰিব। তো নেক্সট চিম্পলি মেক্সিমাম এজ ফৰ শ্বিডিউল কাষ্ট আৰু শ্বিডিউল ট্ৰাইবেলৰ বাবে ইয়াত আপোনালোকক 23 বছৰ 6 মাহ হ'ব লাগিব মেক্সিমাম বয়স। তো শ্বিডিউল কাষ্টৰ বাবে অলপ 3 বছৰ বঢ়াই দিয়া আছে, আৰু এই বয়সটো আপোনালোকক গণা হ'ব 31/12/2020, অৰ্থাৎ 31 ডিচেম্বৰ 2020ত। তো নেক্সট আপোনালোকৰ যিখিনি নেকি আউটছাইড আছাম, অৰ্থাৎ অসমৰ বাহিৰে যিখিনি নেকি ইনষ্টিটিউট আছে, তাতে আপোনালোকৰ এজ লিমিট বেলেগ বেলেগকৈ দিয়া আছে। তেওঁলোকৰ অসমৰ বাহিৰত যিখিনি নেকি এজ লিমিট হ'ব ইনষ্টিটিউটবিলাকত, তাতে জেনেৰেল বা কাষ্টৰ কোনো প্ৰয়োজন নাই, তাতে চিম্পলি আপোনালোকৰ সকলোৰে বাবে আপাৰ এজ লিমিটটো দিয়া আছে 20 বছৰ 6 মাহ, আৰু এই 20 বছৰ 6 মাহটো গণা হ'ব 31 ডিচেম্বৰ 2020। তো ইয়াত আপোনালোকে প্ৰথমতে আপোনালোকে অনলাইন যোগে এখন ফৰ্ম ফিল আপ কৰিব লাগিব, যিটো আপোনালোকে অনলাইন কৰিব পাৰিব www.dte.assam.gov.in-ৰ পৰা। তো ইয়াত চিম্পলি ভিজিট কৰিব, তাতে আপোনাৰ এটা পৰ্টেল পাব য'ত লিখা থাকিব অনলাইন এপ্লিকেশ্যন ফৰ PAT 2020। তো চিম্পলি ক্লিক কৰিলে আপোনালোকে অনলাইন যোগে এখন ফৰ্ম ফিল আপ কৰিব লাগিব। তো এই যিটো ষ্টাৰ্ট হ'ব আপোনালোকৰ 1 মাৰ্চৰ পৰা ষ্টাৰ্ট হ'ব, আৰু ইয়াৰ যিটো এণ্ড হ'ব, অৰ্থাৎ কিমান তাৰিখলৈকে থাকিব বুলি কৈছে, পূৰাপুৰি 1 মাহ থাকিব, অৰ্থাৎ 31 মাৰ্চলৈকে আপোনালোকে এই অনলাইন যোগে কৰি থাকিব পাৰিব ফৰ্মখন। তো চিম্পলি নেক্সট আমাৰ নোট কৰিব দিছে কিছুমান কথা। নাম্বাৰ 1ত কোৱা হৈছে, যদিহে কোনোবা ল'ৰা ছোৱালীয়ে এই যিটো ৱেবছাইট দিয়া আছে সেই ৱেবছাইটত ভিজিট কৰি যদি অনলাইন এপ্লিকেশ্যন কৰিব নোৱাৰে, তাতে এখন থাকিব, এখন ইনষ্ট্ৰাকশ্যন বুলি কোৱা হয়, চিম্পলি ইনষ্ট্ৰাকশ্যনখন ডাউনলোড কৰি আপোনালোকে সেই কেনেকৈ অনলাইন কৰিব তাৰ বিষয়ে আপোনালোকে চিম্পলি চাব পাৰিব। ইয়াৰ উপৰিও মোৰ ভিডিঅ'ত লিংক পাই যাব কেনেকৈ কৰিব লাগে, মই দেখুৱাই দিম বাৰু। নেক্সট কথা কোৱা হৈছে, যিখিনি নেকি ল'ৰা ছোৱালী কোনোবাই তাৰ দূৰত কোনোবাই যদি নৰে, তেতিয়াহ'লে ওচৰৰ যিকোনো পলিটেকনিক বা ইনষ্টিটিউটত গৈ আপোনালোকে খবৰ ল'লে আপোনালোকে পাৰিব পাৰিলে কৈছে। নেক্সট আমি কথা পাতিম এপ্লিকেশ্যন ফিজৰ বিষয়ে। ইয়াত এপ্লিকেশ্যন ফিজ মিনিমাম 500 ৰুপিজ এটা আপোনালোকে পে'মেণ্ট কৰিব লাগিব, যিটো ষ্টেট বেংক কালেক্টৰ জৰিয়তে পে'মেণ্ট কৰিব লাগিব। আৰু এই যিটো ষ্টেট বেংক কালেক্ট,
কি হয় তাৰ বিষয়ে যদি গম নাপায় ডেছক্ৰিপশ্যনত ভিডিঅ' আছে চাব পাৰিব। আৰু এই যিটো ষ্টেট বেংক কালেক্ট বুলি ইয়াত আপোনালোকৰ ফেকালিটিটো থাকিব আৰু ইয়াত আপোনালোকে ডেবিট কাৰ্ড ক্ৰেডিট কাৰ্ড বা নেট বেংকিঙৰ জৰিয়তেও পে'মেণ্ট কৰিব পাৰে নাইবা আপোনালোকে কেছ পে'মেণ্ট কৰিব পাৰে। কিন্তু প্ৰথমে আপোনালোকে অনলাইন ফৰ্মখন ফিল আপ কৰিব লাগিব, তাৰপিছত লাষ্টৰ ষ্টেপত আপোনালোকে ফাইনেল ছাবমিটৰ আগত এটা অপশ্যন পাব য'ত লিখা থাকিব কেছ ডিপ'জিট ফৰ্ম, আৰু সেইখন ফৰ্ম যেতিয়া জেনেৰেট হ'ব তেতিয়া আপোনালোকে যিকোনো ওচৰৰ ষ্টেট বেংকত গৈ আপোনালোকে কেছ পইচাটো পে'মেণ্ট কৰিব পাৰে। নেক্সট আমি ইম্পৰ্টেণ্ট ডেটছৰ বিষয়ে কথা পাতিম। তো ইয়াৰ যিটো অনলাইন এপ্লিকেশ্যন ষ্টাৰ্টিং ডে হ'ব ইয়াৰ 1 মাৰ্চৰ পৰা হ'ব অৰ্থাৎ পৰহি, আৰু অনলাইন ফৰ্ম ফিল আপ যিটো ক্লজ হ'ব সেইটো 31 মাৰ্চ তাৰিখে হ'ব, আৰু পূৰাপুৰি 1 মাহ থাকিব আপোনালোকৰ অনলাইন ফৰ্মখন ফিল আপ কৰিবৰ বাবে। নেক্সট আমি কথা পাতিম অনলাইন এডমিট কাৰ্ড, যিহেতু অনলাইন যোগে আবেদন কৰিব তো চিম্পলি ইয়াৰ যিটো এডমিট কাৰ্ড অনলাইনতে আহিব, গতিকে ইয়াৰ যিটো অনলাইন এডমিট কাৰ্ড 27 এপ্ৰিল 2020ৰ পৰা আৰম্ভ কৰি 8 মে 2020ৰ ভিতৰত আহিব, আৰু লগতে যিটো এডমিশ্যন টেষ্ট অৰ্থাৎ ইয়াৰ বাবে যিটো এডমিশ্যনৰ বাবে এটা এণ্ট্ৰি টেষ্ট লোৱা হ'ব সেই এণ্ট্ৰি টেষ্টটো 10 মে 2020ত আপোনালোকৰ অনুষ্ঠিত কৰা হ'ব। তো যেতিয়া এডমিট কাৰ্ড আহিব তেতিয়া আপোনালোকে সকলোবিলাক ইনফৰ্মেশ্যন নিজৰ এডমিট কাৰ্ডত পাই যাব। তো পলিটেকনিক টেষ্টৰ 2020ৰ যিটো প্ৰগ্ৰাম তো কেনেকুৱা ভিতৰত কেনেকুৱা কুৱেশ্যন থাকিব তাৰ বাবে কিছুমান ইম্পৰ্টেণ্ট বুকছ মই ডেছক্ৰিপশ্যনৰ ওচৰত লিংকত দি দিছোঁ, আপোনালোকে চাব পাৰিব। তো চিম্পলি কিতাপকেইখন আমাজনৰ পৰা কম দামত কিনি লওক আৰু পঢ়ক। ইয়াৰ বাবে আপোনালোকৰ এক্সামটো হ'ব 10 মে 2020ত, আৰু ইয়াৰ টাইম থাকিব আপোনালোকৰ 10টা বজাৰ পৰা 12টা বজালৈকে, আৰু ৰাতিপুৱা হ'ব আপোনালোকৰ এক্সামবিলাক আৰু বিভিন্ন ধৰণৰ চেণ্টাৰবিলাকত হ'ব। লগতে ছাবজেক্ট থাকিব মেথামেটিক্স আৰু ছায়েন্স, য'ত ফুল মাৰ্কছ থাকিব 100, আৰু ইয়াত মাল্টিপল চইচ টাইপৰ কুৱেশ্যন থাকিব অৰ্থাৎ MCQ টাইপৰ কুৱেশ্যন থাকিব। তো নেক্সট ইয়াত প্লিজ নোট বুলি কোৱা হৈছে যিবিলাক নেকি কেণ্ডিডেটে এডমিশ্যন ল'ব বিচাৰে, যদিহে আপোনালোকে চিলি এই যিটো এণ্ট্ৰি টেষ্ট থাকিব তাতে যদি ছিলেক্ট হয় আৰু তাত আপোনালোকে যদি এডমিশ্যন ল'ব বিচাৰে তেতিয়াহ'লে আপোনালোকৰ হাতত PRC অৰ্থাৎ পাৰ্মানেণ্ট ৰেচিডেণ্ট চাৰ্টিফিকেট বা আপোনালোকৰ চিম্পলি ডমিচাইল থকাটো কম্পালচৰি। তো ডমিচাইল বা PRC নিজৰ হাতত ৰাখি লওক, নহ'লে আপোনালোকে এডমিশ্যন নাপাব। তো বাকীখিনি ইনফৰ্মেশ্যন নেক্সট ভিডিঅ'ত জনাম যেতিয়া অনলাইন লিংক এক্টিভেট হৈ যাব অৰ্থাৎ অহা 1 মাৰ্চ 2020ত। তো ভিডিঅ'টো ৱেইট কৰক, ভিডিঅ'টো লাইক কৰক, কমেণ্ট কৰক, শ্বেয়াৰ কৰক।